Hello friends, welcome to Designing and Fabrication. আজি আমি ডিসকাস কৰিম workshop calculation and science Ongc মুম্বাইত আহি যোৱা পেপাৰ এটো লাষ্ট 2019 ত আহিছিলে তাৰে পেপাৰৰ পৰা মই ইয়াত workshop calculation science খিনি সেপাৰেট কৰি লৈ লৈছো তো ইয়াত সেইখিনি আমি ডিসকাস কৰিম এতিয়া পৰীক্ষাটো ডেট পালেহি ৰিজাল্ট অলৰেডি ডেট দিলে এডমিট কাৰ্ড আহিছে আৰু বাকি ট্ৰেড বিলাকৰো এডমিট কাৰ্ড আহি যাব তো সেইবিলাক মানে যিখিনি আছে তাৰ যিমানে ট্ৰেড হওক মেকানিক্যাল ট্ৰেড আৰু ইলেক্ট্ৰিক্যাল হলো ওয়ার্কশপ ক্যালকুলেশন সায়েন্স আৰু ইঞ্জিনিয়াৰিং ড্ৰয়িং সেইখিনি মানে ডিফাৰেন্ট নাহে সেইখিনি সিলেবাসটো সেমই এটা দুটা কোৱেশ্চনছ কম বেছি হ'ব পাৰে সিলেবাস আপ ডাউন বাট ম্যাক্সিমাম মানে একেই আহিব তো আমি এইটো নহয় যে অকল মানে মেচিনিষ্টৰ এক্সাম আছে বুলি মেচিনিষ্টৰ পেপাৰে চাম বা ডিজেলৰ এক্সাম আছে বুলি অকল ডিজেলৰ পেপাৰে চাম থিওৰিটো সেপাৰেট বাকি যিখিনি আছে সেইখিনি সব সিমিলাৰে থাকিব সো ইয়াত আমি অকল ওয়ার্কশপ ক্যালকুলেশন সায়েন্স খিনি ডিসকাস কৰিম বেলেগকৈ আকৌ এটা ভিডিও বনাম তাত ইঞ্জিনিয়াৰিং ড্ৰয়িংটো আমি ডিসকাস কৰিম সো ইয়াত প্ৰথম যেটো কোৱেশ্চনছ আহিছে হেতু আহিছে যে circumference of a circle is shown by the circumference to মানে কি ধৰণে দেখুৱা হয় তো circumference to আমি 2 pi r বা pi d এটো circumference to মানে হৈছে তাৰ পৰিসীমা এটো তাৰ সাৰ্কুল বা বৃত্ত তাৰ যেটো চাৰিওফালৰ যেটো পৰিসীমা এটো কৈছে circumference বা পেৰিমিটাৰ বুলিও কয় তো এটো 2 pi r বা pi d বুলি কয় কাৰণ d মানে 2r ৰেডিয়াস টো ডাবল কৰিলে ডায়ামিটাৰ পায় তো ইয়াত যেটো পেপাৰত আহিছে তাত অপচন দুটাই আছে তো অপচন দুটা থকাৰ কাৰণে ইয়াত মানে এটা গেছ মাৰ্ক দিব কিন্তু ইয়াত মানে এই দুইটা অপচনেই কাৰেক্ট যে 2 pi r হ'ব পাৰে বা pi d হ'ব পাৰে তেনেকে নেক্সট পইণ্টটো আছে a circular well with a diameter of 2 meters is dug মানে খান্দা হৈছে to a depth of the 14 meters মানে এটো কৈছে যে এনেকুৱা এটা সাৰ্কুলাৰ আছে well যেটো মানে ডায়ামিটাৰটো দিয়া আছে 2 মিটাৰ মানে d দিয়া আছে 2 মিটাৰ আৰু ডিগ কৰা হৈছে আৰু খান্দা হৈছে আপ টু 14 লৈকে 14 মিটাৰলৈকে মানে খান্দা হৈছে মানে এটো এটা সিলিন্ড্ৰিকেল শেপ হৈ গ'ল সাৰ্কুলাৰ হিচাপে তাৰ ডায়ামিটাৰটো দিয়া আছে আৰু তাৰ হাইটটো দিয়া আছে যে মানে 14 মানে মিটাৰলৈকে মানে ডিগ কৰা হৈছে মানে তললৈ মানে খান্দা হৈছে সো ইয়াৰ মানে যেটো ভলিউম কিমান হৈছে কিমানখিনি মানে মাটি খান্দা হৈছে তো ভলিউম অফ এ সিলিন্ডাৰ কাৰণ এটা সিলিন্ড্ৰিকেল শেপ হৈ গ'ল তো ভলিউম অফ এ সিলিন্ডাৰ আমি জানো যে pi r স্কয়াৰ ইনটু h তো এটা r মানে কি d দিয়া আছে 2 সো r হ'ব 1 মিটাৰ ইউনিটটো সেম থাকিব নেক্সট আকৌ তাৰ ডেপথ কিমান হৈছে 14 সো হাইটটো আমি পাই গলো 14 ফৰ্মুলা লগাই দিলো pi r স্কয়াৰ h তো আহি গল 44 মিটাৰ কিউব কাৰণ r স্কয়াৰ বা মিটাৰ স্কয়াৰ আহিলে আৰু হাইটৰ যেটো আছে তাৰ পৰা মিটাৰ আহিলে সো মিটাৰ স্কয়াৰ ইনটু মিটাৰ মানে মিটাৰ কিউব আৰু ভলিউমটো সদায় কিউবতে থাকে নেক্সট প্ৰবলেমটো আহিছে x + y = 18 আৰু x - y = 2 ইয়াত দুটা মানে সমীকৰণ দিয়া আছে তো ইয়াৰ পৰা আমি x ৰ ভ্যালু উলিয়াব লাগে তো এটো ইজি হয় x + y যদি 18 আছে তেতিয়ালে আমি উলিয়াই দিলো যে x = y - a মানে x = 18 - y কাৰণ y টো আমি হিফালে লৈ আনিলো সমান চিনৰ হিফালে লৈ আনিলো কাৰণে এটো মাইনাস হৈ গ'ল এটোক আমি হিফালে লৈ আনিলো তো হেতু কাৰণে এটো 18 - y হৈ গ'ল 18 - y তেনেকে হে ভ্যালুটো গৈ মেলি এই ভ্যালুটো গৈ মেলি আমি আকৌ নেক্সট যেটো ইকুৱেচন দিয়া আছে তাত আমি পুট কৰি দিলো x ৰ ভ্যালুটো তাৰ পাছত পাই গলো আমি যে twice y = 16 মানে y = 16/2 that is 8 তো y ভ্যালু 8 যদি আমি আকৌ হেতু আহি মেলি ইয়াত পুট কৰি দিলো প্ৰথম যেটো কোৱেশ্চনছ আছিল ইয়াত x = 18 - y তো y ভ্যালু 8 পালো মানে x = 10 18 - 8 10 তেনেকে নেক্সট 4 পইণ্টটো কৈছে 2 * 0.2 2 * 0.2 into 0.02 0.002 0.20 মানে কিমান হ'ব টোটাল তো আমি মানে যেতে প্ৰবলেমটো আৰু ইজি হোক তাৰ কাৰণে আমি এটো সলভ কৰিবলৈ গুটেকিটা মানে পইণ্টৰ পৰা আতৰাই দিলো পইণ্টৰ পৰা আতৰাই দিয়াৰ কাৰণে কি হ'ল পইণ্টটোক আমি 2/10 লিখিব পাৰো কাৰণ ডিভাইড বাই 10 মানে এটোক আমি পইণ্ট হিচাপেও লিখিব পাৰো সো এটো আমি কৈ দিলো 2/10 এটো কৈ দিলো আমি 2/100 কাৰণ দুটা পইণ্টৰ পাছত দুটা ডিজিট আছে হিফালে তো দুটা ডিজিট আমি মানে ওপৰত 100 দি মাল্টিপ্লাই কৰিলো তলত 100 দি মাল্টিপ্লাই কৰিলো সো 100 দি ওপৰত মাল্টিপ্লাই কৰি দিয়াৰ লগে লগে ওপৰত 2 হৈ গ'ল আৰু তলত 100 আৰু নেক্সট তেনেকে 2/1000 আৰু ইনটু 20 মানে 2 * 10 তাৰ পাছত ইয়াৰ ধৰ 10 টো আৰু ইয়াৰ 10 টো কেনসেল গ'ল এই 10 টো আৰু এই 10 টো কেনসেল যাব ইয়াত যেটো 10 আছে আৰু তাৰ পাছত বাকি থাকিলে কিমান 10000 ইফালে মানে পাৱাৰ 32 ডিভাইড বাই 10000 বা 1 লাখ থাকিলে 1 লাখ থাকিব মানে এটো আৰু এটো মাল্টিপ্লাই হ'ব 100 into 1000 সো 1 লাখ হ'ব তলত আৰু বাকি এই 10 টো কেনসেল কৰি ইয়াৰ লগত ইয়াত যেটো 10 আছে লগত কেনসেল আউট হ'ল এই 10 টো কেনসেল হৈছে
তাৰপাছত সেইটো হিচাপত এনচাৰটো ওলাব মানে 0.00032 অপশ্যনৰ লগত মিলিব লাগিব আমিতো এনেকৈও থৈ দিব পাৰোঁ বা ডিভাইড কৰি মেলি বাট যিটো মানে অপশ্যনছ আছে অপশ্যনৰ লগত মিলাবৰ কাৰণে আমিতো আকৌ পইণ্টত কনভাৰ্ট কৰি দিলোঁ কিছুমান ইয়াতো ভুল আছে পেপাৰতো কিছুমান ভুল দিয়া আছে কিন্তু আমি সেইটো শুদ্ধকৈ কৰিব লাগিব আৰু পিছত কিছুমানে ভুল আহিলে তেতিয়া গ্ৰিভেন্স মাৰিব লাগিব উপায় নাই নেক্সট 5th পইণ্টটো কৈছে 90 kg non-ferrous casting containing ratio of a copper, tin and zinc তিনিটা মানে সাবস্টেন্স আছে এই মেটালটোত টোটাল 90 kg আছে কপাৰ টিন এণ্ড জিংক আছে ৰেচিঅ' দিয়া আছে 6 3 and 1 6:3:1 মানে ইয়াত কপাৰ 6 টিন 3 আৰু জিংক 1 সেইটো হিচাপত মানে ৰেচিঅ' দিয়া আছে তো আমি ধৰিলোঁ যে কপাৰ আছে 6x টিন আছে 3x আৰু জিংক আছে x এটা মানে ফেক্টৰ হয় সেইটো আমি নাজানো কি হয় তাৰ ভ্যালু সেইটো আমি উলিয়াব লাগিব সো আমি জানো যে টোটাল 6x + 3x + x = 90 মানে টোটালটো হি তিনিটা মিলাই পিনি 90 আছে ন তো সেই 90 বুলি ধৰিলোঁ তেতিয়া আমি x ৰ ভ্যালুটো পাই গ'লো 90/10 = 9 তেতিয়া তিনিটাৰ ভ্যালুৰ পৰা আমি পাই গ'লো x ৰ ভ্যালু 9 ইয়াত সুধিছে কি which then weight of the copper weight কিমান এইটো লাগে কপাৰৰ weight লাগে আৰু কপাৰৰ weightটো আমি পাই গ'লো যে অলৰেডি x ৰ ভ্যালু 9 ওলাই গ'ল সো কপাৰৰ ভ্যালু কি 6 * 9 মানে 54 সো 54 kg আৰু ইউনিটস কিটা সিমিলাৰ হ'ব লাগিব ইউনিটস কিটাও ডিফাৰেন্ট নহয় নেক্সট 6 পইণ্টটো কৈছে 1 cubic centimeter means 1 cube মানে মিটাৰ কিউব 1 cubic centimeter মানে 1 centimeter কিউব হ'ব আৰু এইটো হৈছে এটা কিউবৰ কথা কৈছে কিউব যিটো মানে ভলিউম কিউব মানে কি LBH ইকুৱেল থাকে L = B = H এটা কিউবৰ কাৰণে ঘনক আৰু যদি বোলে এটা কিউবয়েড হয় কিউবয়েডটোৰ LBH বোৰ বেলেগ বেলেগ থাকে তো এটা এটা কিউব হয় কিউবটোৰ LBH ইকুৱেল থাকিব সো এইকাৰণে ভলিউমটো আমি L কিউব বুলি ধৰিব পাৰোঁ L কিউব = যেতিয়া 1 cubic centimeter তেতিয়া তাৰ লেন্থ ব্ৰেথ এণ্ড হাইট হ'ব 1 * 1 সো ইয়াত কাৰেক্ট আনসাৰটো হ'ব 1 centimeter 1 মিটাৰ নহয় কাৰণ ইয়াত কি কৈছে 1 cubic centimeter মানে 1 centimeter কিউব তেতিয়াহ'লে তাৰ যেটো লেন্থ হোক বা ব্ৰেথ হোক বা হাইট হোক সেইটো 1 centimeter হ'ব 7 পইণ্টটো কৈছে the perimeter of a square field is 92 centimeter find the length of the perimeter of a square মানে কি কৈছে এটা মানে স্কয়াৰ ফিল্ড আছে স্কয়াৰ ফিল্ডটো পেৰিমিটাৰ দিয়া আছে মানে চাৰিওফালৰ যেটো তাৰ পৰিসীমা তাৰ যেটো পৰিসীমাটো দিয়া আছে 92 centimeter যেটা তাৰ লেন্থ লাগে তাৰ স্কয়াৰৰ কাৰণে তো this one side is equal to this one সেম হ'ব this one is equal to this one এই চাৰিওটা সাইড সমান সো ইয়াৰ যেটো পৰিসীমাটো মানে যেটো পেৰিমিটাৰ সেইটো হৈছে 4L বা 4A যদি 4L ধৰো আমি বা 4S ধৰো সাইডটো আমি ধৰো 4S বুলি ধৰিছো সো 4S ৰ ভ্যালু দিয়া আছে কিমান 92 4S কাৰণ চাৰিওটা সাইড আৰু চাৰিওটা সাইড সমান এখান 92 তাতে S = কিমান হ'ব 92/4 that is equal to 23 এটো লাগো লেন্থ = 23 cm ইউনিট টু সেন্টিমিটাৰ হ'ব কাৰণ আগৰ ইউনিট টু সেন্টিমিটাৰ দিয়া আছে এটো কেতিয়াও চেঞ্জ হৈ না যায় বা চেঞ্জ কৰিব পাৰি তেতিয়া ভ্যালুটো চেঞ্জ হৈ যাব এনেকে 100 cm 1 মিটাৰ তো আমি ইয়াত 1 cm = 1/100 মিটাৰ 1/100 মানে ডিভাইডেড বাই 100 মিলিমিটাৰ লিখিব পাৰো তেতিয়া মানে ডিভাইড বাই 100 মানে কি 0.23 মিটাৰ তেনেকে লিখিব পাৰো নেক্সট 8 নম্বৰটো কৈছে ট্ৰান্সফাৰ অফ হিট which does not contain any medium is called radiationত কোনো মিডিয়াম নাথাকে আমি পাইছিলো তিনটা ধৰণৰ আছে ট্ৰান্সফাৰ অফ হিট তিনটা প্ৰসেস কয়টা আছে কন্ডাকশনস এটা আছে কন্ডাকশন এটা আছে convection and another is radiation ৰেডিয়েশনত কোনো মিডিয়াম নাথাকে ওয়েভৰ থ্ৰু দি এনেকে সূৰ্যৰ পৰা যেটো হিট আহে হেতু কোনো মিডিয়াম নাই ওয়েভৰ থ্ৰু দি আহে সো ইট ইজ আ ৰেডিয়েশন নেক্সট 9 নম্বৰটো কৈছে নট এন এক্সাম্পল অফ লিভাৰ নহয় এটা ফাৰ্স্ট স্ট্যান্ডাৰ্ড লিভাৰ আছে ফাৰ্স্ট ডিগ্ৰী লিভাৰ সেকেন্ড ডিগ্ৰী লিভাৰ সো ক্যান্টিলিভাৰ বিম তেনেকা এটা লিভাৰ থাকে সিজাৰ্স এটা লিভাৰস হয় তাৰ পাছত ইয়াত কৈছে সিজাৰ্স বটল ওপেনাৰ্স জ্যাক হেবিলাক লিভাৰস তেনেকে যে পাৰ্কত থাকে এনেকুৱা ইয়াত এটা মানুহ উঠে ইয়াত এটা মানুহ উঠে ই এনেকে নামিলে ই উঠে ইয়াত জয়েন থাকে আকৌ ই এনেকে যেতিয়া উঠে তেতিয়ালে ই নামি যায় এইবিলাক মানে এটা লিভাৰ টাইপ প্ৰসেস এনেকে সিজাৰ্স তো এইবিলাক সব হৈছে এটা লিভাৰ কিন্তু পুলি কোনো লিভাৰ নহয় পুলিটো কোনো লিভাৰ নহয় সো কাৰেক্ট আনসাৰ ইজ পুলি নেক্সট 10 পইণ্টটো কৈছে দ্য বেষ্ট ইনসুলেটৰ ইজ among the following ইয়াত অপচনত কি দিয়া আছে কপাৰ আইৰন এলুমিনিয়াম এণ্ড মাইকা সো মাইকা ইয়াত এটা বেষ্ট ইনসুলেটৰ মাইকাৰ থ্ৰু দি কেতিয়াও
মানে ইফালৰ পৰা সিফালে হিট বা কাৰেণ্ট মানে ইজিলি পাছ হ'ব নোৱাৰে চ' দিছ ইজ এ বেষ্ট ইনচুলেটৰ মাইকা আৰু ইয়াত যিটো কণ্ডাক্টৰ হিচাপে বেষ্ট হ'ব কপাৰৰ থ্ৰুদি ইজিলি কাৰেণ্ট এবল টু পাছ ফ্ৰম ওৱান পইণ্ট টু আনাডাৰ পইণ্ট কাৰেণ্ট এজ ৱেল এজ হিট যদি মানে কপাৰতকৈও ভাল কিবা এটা বিচাৰে তেতিয়াহ'লে সেইটো হ'ব চিলভাৰ ইজ ভেৰি মাছ বেটাৰ দেন কপাৰ কিন্তু চিলভাৰ ইজ অলছ' এক্সপেঞ্চিভ চ' সেইকাৰণে দামটোও বেছি সেইকাৰণে আমি কপাৰটোৱে মানে মেইনলি ইউজ কৰা হয় তাৰপাছত এলুমিনিয়াম আহিব তেনেকৈ নেক্সট 11টো কৈছে হোৱাট ইজ দ্য ৰেচিপ্ৰকেটেল অফ টেন থিটা এইটো ট্ৰিগন'মেট্ৰি আহি গ'ল ট্ৰিগন'মেট্ৰিত আমি জানো যে ইয়াৰ যিটো টেন থিটাৰ যিটো অপজিট সেইটো হৈছে কট থিটা বা 1/tan থিটা ইজ ইকুৱেল টু কট থিটা বা 1/cot থিটা ইজ ইকুৱেল টু আকৌ টেন থিটা মানে 1/tan থিটা ইজ ইকুৱেল টু কট থিটা আৰু 1/cot থিটা ইজ ইকুৱেল টু টেন থিটা দুইটাই উল্টা আৰু টেন থিটা আৰু এটা ফৰ্মুলা আছে যে টেন থিটা ইজ ইকুৱেল টু সাইন থিটা বাই কছ থিটা আকৌ কছ তেনেকৈ কট থিটা ইজ ইকুৱেল টু যদি কট থিটা সোধে তেতিয়াহ'লে উল্টা হ'ব কছ থিটা বাই সাইন থিটা যদি কট থিটা সোধে তেতিয়া ওপৰত হ'ব কছ থিটা বাই সাইন থিটা মানে সাইন থিটা বাই কছ থিটা ইজ ইকুৱেল টু টেন থিটা আকৌ এতিয়া কছ থিটা বাই সাইন থিটা ইজ ইকুৱেল টু কট থিটা তেনেকৈ তো আৰু এটা ফৰ্মুলা আছে সাইন স্কোৱাৰ থিটা প্লাছ কছ স্কোৱাৰ থিটা ইজ ইকুৱেল টু 1 তো ইয়াত ফৰ্মুলাটো সুধিছে যে নেক্সট 12 পইণ্টটো সাইন স্কোৱাৰ প্লাছ কছ স্কোৱাৰ থিটা ইজ ইকুৱেল টু কিমান তো সাইন স্কোৱাৰ প্লাছ কছ স্কোৱাৰ থিটা ইজ ইকুৱেল টু 1 এনচাৰ ইজ 1 সেইটো এটা ফৰ্মুলা হয় নেক্সট 13 পইণ্টটো কৈছে দ্য ফৰ্মুলা অফ ভলিউম অফ এ চিলিণ্ডাৰ ইজ পাই আৰ স্কোৱাৰ ইনটু এইচ তো ৰেডিয়াছ দিয়া আছে ইয়াত ৰেডিয়াছটো আমি আৰ বুলি ধৰিলোঁ আৰু হাইটটো আমি এইচ বুলি ধৰিলোঁ ইয়াত মানে ভলিউমটো কি বুলি ডিন'ট কৰে সেইটোও দিছে চিলিণ্ডাৰৰ ভলিউমটো পাই আৰ স্কোৱাৰ ইনটু এইচ আৰু যদি সোধে যে ভলিউমৰ যিটো এৰিয়া মানে চিলিণ্ডাৰৰ যিটো এৰিয়াটো কি তো এৰিয়া হ'ব 2 পাই আৰ ইনটু এইচ প্লাছ 2 পাই আৰ স্কোৱাৰ এইটো হৈছে এটা চিলিণ্ডাৰ তাৰ ওপৰৰ যিটো এৰিয়া তলৰ যিটো এৰিয়া সেইটো হ'ব এইটো 2 পাই আৰ স্কোৱাৰ আৰু যিটো এইটো ছাইডটো তাৰ যিটো বডিটোৰ এৰিয়া হৈছে 2 পাই আৰ ইনটু এইচ সেইটোক আমি এনেকৈও লিখিব পাৰোঁ 2 পাই আৰ কমন লৈ ল'লোঁ আৰ প্লাছ এইচ এনেকৈও লিখিব পাৰোঁ এইটো এৰিয়া অফ এ চিলিণ্ডাৰ আৰু ইয়াত হৈছে ভলিউম অফ এ চিলিণ্ডাৰ সেইটো হৈছে পাই আৰ স্কোৱাৰ ইনটু এইচ নেক্সট 14টো কৈছে নট এ ইলেক্ট্ৰিকেল কোৱাণ্টিটি নহয় ভল্টেজ ডিষ্টেঞ্চ কাৰেণ্ট এণ্ড পাৱাৰ আমি জানো যে ভল্টেজ ইলেক্ট্ৰিকেল কোৱাণ্টিটি কাৰেণ্টো ইলেক্ট্ৰিকেল কোৱাণ্টিটি পাৱাৰো ইলেক্ট্ৰিকেল কোৱাণ্টিটি আৰু ডিষ্টেঞ্চ ইজ নট এ ইলেক্ট্ৰিকেল কোৱাণ্টিটি ডিষ্টেঞ্চ মানে এটা মেজাৰমেণ্ট তাত কিমানখিনি মানে ডিষ্টেঞ্চত আছে কিমান লেন্থ কিমান তো এইটো কাৰেক্ট এনচাৰ ইজ ডিষ্টেঞ্চ নেক্সট 15 পইণ্টটো কৈছে দ্য ছিকুৱেঞ্চ অফ দি কাৰেণ্ট ফ্ল' ইন এ চিম্পল ইলেক্ট্ৰিক কাৰেণ্ট বেটাৰী ছুইচ এণ্ড লোড প্ৰথমতে বেটাৰীৰ পৰা আৰম্ভ হ'ব তাৰপৰা ছুইচ তাৰপৰা লোড সেনেকৈ যাব নেক্সট এটা মেথমেটিক্স এটা দিছে এইটো তোৰ স্কোৱাৰ ৰুটৰ ওপৰত 16টো দিছে 16 পইণ্টটো √0.9 ইনটু √1.6 আমি জানো যে 0.9টো মই ছেপাৰেটলি উলিয়াই ল'লোঁ 0.9 দিছ ইজ ইকুৱেল টু 9/10 ওপৰত 10ৰে মাল্টিপ্লাই কৰিলোঁ তুলত 0.9 ইনটু 10 কৰিলোঁ ডিভাইড বাই 10 কৰিলোঁ চ' এইটো মাল্টিপ্লাই কৰাৰ লগে লগে 9 হৈ গ'ল পইণ্টটো আঁতৰি গ'ল চ' 9 ইজ ইকুৱেল টু 3 স্কোৱাৰ চ' ৰুটৰ পৰা ই ওলাই গুচি আহিলে 3টো ওলাই গুচি আহিলে তেনেকৈ 1.6 টু 4 স্কোৱাৰ বাই 10 চ' 4টো ওলাই গৈছিলে ৰুটৰ পৰা ত' ডিভাইড বাই 10 চ' ইয়াত 3 ইনটু 4 ডিভাইড বাই √10 ইনটু √10 চ' √10 ইনটু √10 মানে কি ৰুট অভাৰ অফ দিছ এই পৰ্চনটো অকল দেখাইছোঁ মানে ৰুট অভাৰ অফ 100 আৰু 100 মানে হৈছে ৰুট অভাৰ অফ 10 স্কুৱেৰ 100 মানে হৈছে ৰুট অভাৰ অফ 10 স্কুৱেৰ 10 স্কুৱেৰ পৰা 10 ওলাই আহিলে চ' ইয়াত তলত 10 ওলাই আহিলে মানে ওপৰত হ'ল 12 তলত হ'ল 10 মানে 1.2 তাৰপিছত নেক্সট 17টো কৈছে ইন এ চি ছাপ্লাই দ্য নাম্বাৰ অফ চাইকেলছ পাৰ ছেকেণ্ড ইজ কল্ড ফ্ৰিকুৱেঞ্চি এ চিৰ যিটো ছাপ্লাইৰ যিটো সেইটো কয় ফ্ৰিকুৱেঞ্চি মানে কি যিটো চাউণ্ড বা ৱেভছ যিটো মুভ হয় কিমানখিনি মানে যিটো ভাইব্ৰেশ্যন হয় এই ভাইব্ৰেশ্যনটোক ফ্ৰিকুৱেঞ্চি বুলি কোৱা হয় আৰু এ চিটো সদায় চাইকেলছখিনি এনেকুৱা হয় ডাইৰেক্ট কাৰেণ্টৰ এনেকুৱা হ'ব কিন্তু অল্টাৰনেটিভ কাৰেণ্টৰ সদায় মানে আপ ডাউন কৰি থাকে এটা ছিংগল ডিৰেকশ্যনত মুভ নকৰে নেক্সট 18 পইণ্টটো কৈছে হুইল এণ্ড এক্সেলছ ইজ এন এক্সাম্পল অফ চিম্পল মেচিন টপিকটো অলপ চাব লাগিব তাৰ পৰাও আহিছে 19 পইণ্টটো কৈছে দ্য পাৰ্পজ অফ হিট ট্ৰিটমেণ্ট ইজ টু চেঞ্জ দ্য মেকানিকেল প্ৰপাৰ্টিজ অফ ষ্টীল এইটো ষ্টীলৰ ওপৰত আহে হিট ট্ৰিটমেণ্ট এনালিং নৰ্মেলাইজিং দেন হাৰ্ডনিং টেম্পাৰিং সেইবোৰ চব
heat treatment process to change the mechanical properties of steel. Next 20 point কৈছে not correct in respect of Vbelt drive. It is compact. It is non-compact actually. Yet not correct দিছে কাৰণে it is compact. Next 21 to কৈছে which one is a useful friction? Wheel hub bearing, crankshaft, ring in cylinder and brake shoe lining. তো এইবিলাকত মানে ক'ত মানে ফ্ৰিকশ্যনটো ইউজফুল দৰকাৰ, বাকী হুইল হাব বেয়াৰিং হওক বা ব্ৰেক শ্ব' লাইনিং হওক তাত মানে ইমান দৰকাৰ নাই, কিন্তু ফ্ৰিকশ্যনটো হয় বিকজ যিটো ক্ৰেংকশ্বাফ্টত ফ্ৰিকশ্যনটো লাগে। তো সেইটো কাৰণে ইয়াত কাৰেক্ট এনচাৰটো হ'ব ক্ৰেংকশ্বাফ্ট। নেক্সট 22টো কৈছে দ্য অবজেক্টিভ অফ আৰ্থিং অৰ গ্ৰাউণ্ডিং। আমি যে ৱেল্ডিং কৰোঁ, কেতিয়াবা ৱেল্ডিং কৰাৰ সময়ত যিটো গ্ৰাউণ্ডিং দিয়া হয় বা কেতিয়াবা ঘৰতো মানে কাৰেণ্টৰ কামৰ সময়ত গ্ৰাউণ্ডিং দিয়ে, গ্ৰাউণ্ডিংটো কেলৈ লাগে? গ্ৰাউণ্ডিংটো মেইনলি লাগে টু প্ৰভাইড দ্য ল' ৰেজিষ্টেঞ্চ পচিবল টু দ্য গ্ৰাউণ্ড। ল' ৰেজিষ্টেঞ্চ মানে কি যে বস্তুটো যাতে ল' ৰেজিষ্টেঞ্চ হয় টু দ্য গ্ৰাউণ্ডৰ লগত মানে ৰেজিষ্টেঞ্চটো মানে কম হয়, মানুহৰ বডিত নাহি মানে সেইটো তো মানে গ্ৰাউণ্ডৰ লগত যাব পাৰে, সেইটো কাৰণে আমি এটা আৰ্থিং কানেকশ্যন দিওঁ। গ্ৰাউণ্ডত যাব লাগে একচুৱেলি, কাৰণ মানুহৰ বডিত আহি পোৱাতকৈ গ্ৰাউণ্ডৰ ফালে টানিলে বেছি ভাল হ'ব। সেইটো ৰেজিষ্টেঞ্চটো মানে লোৱাৰ কৰি দিয়ে, লোৱাৰ কৰি দিয়াৰ লগে লগে তাৰ কণ্ডাক্টিভিটিটো বাঢ়ি যায়, কাৰণ আমি জানো যে দুটা অপজিট ভাইচ ভাৰ্চা। ইফালৰ পৰা যদি কাৰেণ্টে ফ্ল' হ'ব, ৰেজিষ্টেঞ্চটো তাৰ অপজিটৰ পৰা ফ্ল' হয়। ৰেজিষ্টেঞ্চটোক যদি আমি ল' কৰি দিওঁ, কাৰেণ্ট ফ্ল'টো বাঢ়ি যাব, আৰু কাৰেণ্টটো যেতিয়া গ্ৰাউণ্ডৰ থ্ৰ' দি যায়গৈ তেতিয়া মানুহৰ বডিটোত মানে ইমান কাৰেণ্ট নাহে, কাৰেণ্টৰ থ্ৰ' দি পাছ হৈ যাবগৈ। নেক্সট আহিব 23 মেইন পাৰ্পজ অফ এনেলিং। এনেলিং কিয় লাগে? এনেলিংটো মেইনলি লাগে মেটেলটো ছফ্টেন কৰি দিয়ে, আৰু আমি জানো হিট কৰি লাহে লাহে কুল কৰে এনেলিং প্ৰচেছত টু ইম্প্ৰুভ দ্য মেচিনেবিলিটিটো ইনক্ৰিজ কৰিব লাগে, ইম্প্ৰুভ কৰিব লাগে, আৰু তাৰ ডক্টিলিটিটো ইনক্ৰিজ হৈ যায়। নেক্সট 24টো কৈছে ৱেৰ ইজ দ্য পাৰ্মানেণ্ট মেগনেট ইউজ। পাৰ্মানেণ্ট মেগনেট ক'ত ইউজ হয়? পাৰ্মানেণ্ট মেগনেট ইউজ হয় মুভিং কইল ইনষ্ট্ৰুমেণ্টত। পাৰ্মানেণ্ট মেগনেট ইউজ হয়। নেক্সট 25 কৈছে লাষ্ট ওৱান হুইচ কোৱেঞ্চিং মিডিয়াইজ গিভছ দ্য ফাষ্টাৰ অফ কুলিং অফ হিট ট্ৰিটমেণ্ট অফ ষ্টিল, ৱাটাৰ, অইল, ব্ৰাইন চলিউশ্যন এণ্ড এয়াৰ। ইয়াত কাৰেক্ট এনচাৰটো হ'ব অইল। অইলত ইজিলি মানে কুল হৈ যায়, ইনষ্টেণ্ট কুল হৈ যায়। ৱাটাৰতো হয় বাট আফটাৰ অইল। মই এইটো ফৰ্মটো বনাই দিছোঁ, প্ৰথমতে আটাইতকৈ বেছি হয় অইলত, তাৰপিছত ৱাটাৰ, তাৰপৰা ব্ৰাইন চলিউশ্যন, আৰু তাৰপৰা এট লাষ্ট মানে এয়াৰত অলপ টাইম লাগে। চ' ব্ৰাইন চলিউশ্যন হৈছে যিটো মানে চল্টি ৱাটাৰ, য'ত মানে নিমখ পানী, সেইটো ব্ৰাইন চলিউশ্যন বুলি কৈছে। চ' কাৰেক্ট এনচাৰ ইজ অইল। এণ্ড মেক্সিমাম ৱাটাৰ ইজ মেক্সিমাম ইউজ হয়, কাৰণ ৱাটাৰ ইজ ইজিলি এভেইলেবল। তাৰপাছত কোৱেঞ্চিং ইজ ইউজ টু ইনক্ৰিজ দ্য হাৰ্ডনেছ প্ৰপাৰ্টিজ। কোৱেঞ্চিং মানে কি? গৰম মানে জাষ্ট হিট কৰিয়ে লগালগ পানীত ডুবাই দিছে বা লগালগ অইলত ডুবাই দিছে, সেইটোক কৈছে কোৱেঞ্চিং। যেনেকৈ ৱাটাৰত যদি ডুবাই দিয়ে, হিট কৰি মেলি যদি ৱাটাৰত ডুবাই দিয়ে, ৱাটাৰত যদি মানে প'ৰ কৰি দিয়ে, তেতিয়া সি ফনি যায় মাৰ্টেনচাইট। হাৰ্ডনেছটো বাঢ়ি যায়, তাৰ ডক্টিলিটিটো কমি যায়, ব্ৰিটলনেছটো বাঢ়ি যায়, আৰু হাৰ্ডনেছো বাঢ়ি যায়, সেইটো হৈছে মাৰ্টেনচাইট হৈ যায়, মাৰ্টেনচাইট বুলি কয়। তেনেকৈ যদি অইলত কৰে, বোলে হিট কৰি মেলি ডাইৰেক্ট অইলত ডুবাই দিলে, তেতিয়া ইয়াক কোৱা হয় চৰ্বাইট। তেনেকৈ ডিফাৰেণ্ট নাম আছে। চ' ফ্ৰেণ্ডছ, আজিলৈ ইমানেই। আকৌ আমি নেক্সট ভিডিঅ'ত আমি নতুন এখন পেপাৰৰ সৈতে লগ পাম, ত' তাতো আমি ডিছকাছ কৰিম, আৰু এইবিলাক কুৱেশ্যনৰ ওপৰতে আহিব, ডিফাৰেণ্ট বেলেগ কুৱেশ্যনছ নাহে, এইখিনি মানে ৰিপিট কৰি থাকিলেও এইখিনিৰ পৰাই কমন আহিব। থেংক ইউ। লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব। থেংকছ ফৰ ৱাচিং।